Hello students, welcome back to my YouTube channel Tech of MH. এই ভিডিওত মই তোমালোকক জনাবলৈ চেষ্টা কৰিম তোমালোকে নেক্সট পৰীক্ষাৰ কাৰণে কেনেকে প্ৰিপাৰেশ্বন কৰিবা। গতিকে ভিডিওটো সম্পূৰ্ণৰূপে চাবা কি ভুল কৰিলে তোমালোকৰ পৰীক্ষা বেয়া হোৱাৰ চান্স আছে এইটো জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিওটো খুব দৰকাৰী হয় প্ৰথমৰ পৰা শেষলৈকে চাবা। চেনেলত প্ৰথমবাৰ যদি আহিছা চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিওসমূহৰ নটিফিকেশ্যন পাবলৈ। মোৰ চেনেলত আগতে বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ভিডিও আপলোড কৰা আছে, যদি কোনোবাই এতিয়ালৈকে চোৱা নাই সেই ভিডিঅ'সমূহ চাব পাৰা, বহুত তোমালোকৰ লাভ হ'ব। গতিকে ভিডিঅ'টোকে এতিয়া চাবলৈ নাপাহৰিবা, চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ। এতিয়া বলা ভিডিঅ'টোৰ মেইন টপিকলৈ আগবাঢ়োঁ আৰু মই তোমালোকক জনাই দিওঁ যে তোমালোকে নেক্সট যি এক্সাম আছে সেই এক্সামৰ কাৰণে কেনেকৈ তোমালোকৰ প্ৰিপেৰেশ্যন কৰিব লাগিব। তো ছাত্রসকল, তোমালোকৰ যি নেক্সট এক্সাম আছে এডুকেশন, ফিজিক্স আৰু একাউণ্টেঞ্চি, তিনিটা ষ্ট্ৰীমৰ তিনিটা এক্সাম আছে নেক্সট। তোমালোকৰ সোমবাৰে আছে এক্সাম, গতিকে এই এক্সামকেইটা তোমালোকে কি কৰিব লাগিব, তোমালোকৰ ইংলিছত হয়তো তোমালোকে জানা প্ৰিভিয়াছ ইয়াৰৰ পৰা এটা কুৱেশ্যনো অহা নাছিল। গতিকে ছাত্রসকলে হয়তো ভাবিব পাৰে যে এডুকেশনত, ফিজিক্সত বা একাউণ্টেঞ্চিত প্ৰিভিয়াছ ইয়াৰৰ পৰা কুৱেশ্যন নাহিবও পাৰে। সেইকাৰণে বহুত ছাত্রছাত্ৰীয়ে কি কৰিব, প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পঢ়া বন্ধ কৰি দিব। গতিকে আজিৰ এই ভিডিঅ'টোত মই তোমালোকক এইটোৱেই জনাবলৈ চেষ্টা কৰিম যে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পঢ়া তোমালোকে বন্ধ কৰি দিব নালাগে। ইংলিছত কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰৰ পৰা নাহিছে বুলি তোমালোকৰ বাকী যি ছাবজেক্ট আছে সেই ছাবজেক্টত প্ৰিভিয়াছ ইয়াৰৰ পৰা কুৱেশ্যন নাহিব বুলি কোনো কথা নাই। গতিকে এনেকুৱা ছাত্ৰ-ছাত্ৰী আছে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন নপঢ়িব, পাছত চাব প্ৰিভিয়াছ ইয়াৰৰ পৰা কুৱেশ্যন আহিছে। গতিকে মই তোমালোকক এইটোৱেই জনাম যে তোমালোকে এইটো ভুল নকৰিবা যে প্ৰিভিয়াছ ইয়াৰৰ পৰা ইংলিছত অহা নাই কাৰণে আমি এডুকেশ্যনতো নপঢ়োঁ, ফিজিক্সতো নপঢ়োঁ, একাউণ্টেঞ্চিটো নপঢ়োঁ। নহয়, কথাটো এনেকুৱা ধৰণৰ নহয়, তোমালোকে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পঢ়িব লাগিব। মই তোমালোকক এটা ছাজেশ্যন দিব পাৰোঁ, প্ৰিভিয়াছ ইয়াৰৰ তোমালোকে কি কৰিবা, 2018, 2020 আৰু 2022 এই তিনিটা ইয়াৰৰ কুৱেশ্যন বেছিকৈ তোমালোকে চাবা। 2023 যিকেইটা হৈ গৈছে এইকেইটা নহাৰ চান্স খুব কম থাকে, কিন্তু 2020, 2022, 2018 এইকেইটা চনৰ কুৱেশ্যন তোমালোকে বেছিকৈ চাবা, ইয়াৰ পৰা কুৱেশ্যন ৰিপিট হোৱাৰ সম্পূৰ্ণ চান্স আছে। ইয়াৰ উপৰি ছাত্ৰসকল, মই আৰু এটা ভিডিঅ'ত তোমালোকক কৈছিলোঁ, সেই ভিডিঅ'টো যিসকলে চাইছে যে তোমালোকৰ পলিটিকেল ছায়েন্স বা এই যি এক্সাম আগতে হৈ গ'ল সেই এক্সামৰ আগত মই ভিডিঅ'টো বনাইছিলোঁ আৰু সেই ভিডিঅ'টোত কৈছিলোঁ যে তোমালোকে কনচেপ্ট ক্লিয়াৰ কৰি পঢ়িলে তোমালোকৰ যেনেকুৱা ধৰণৰ কুৱেশ্যনেই নাহক, ডাইৰেক্ট কুৱেশ্যন নাহিলেও কোনো প্ৰব্লেম নাই বা বনাই দিলেও কোনো প্ৰব্লেম নাই। গতিকে মই তোমালোকক এইটোৱেই কৈছিলোঁ, কনচেপ্টটো যিমান পাৰা যিমান সম্ভৱ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিবা, মুখস্থ কৰিবলৈ ট্ৰাই নকৰিবা। এডুকেশ্যনেই হওক তোমালোকৰ বা একাউণ্টেঞ্চি, ফিজিক্সততো মুখস্থ কৰাৰ কোনো কথাই নাই, ফিজিক্স মুখস্থ কৰিব নোৱাৰিবা। গতিকে কনচেপ্টকেইটা ক্লিয়াৰ কৰি পঢ়িলে পৰীক্ষাত কুৱেশ্যন য'ৰ পৰাই নাহক তোমালোকে ধুনীয়াকৈ পৰীক্ষাত এনচাৰ কৰিব পাৰিবা। আজিৰ এই ভিডিঅ'ত মই তোমালোকক এই দুটা কথাই জনাইছোঁ যে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন অলপ ধ্যান দিবা তোমালোকে আৰু কনচেপ্ট ক্লিয়াৰ কৰি ভালকৈ পঢ়িবলৈ চেষ্টা কৰিবা। তোমালোকৰ আজি ৰাতিটো আছে, দেওবাৰ আছে, তাৰপাছত সোমবাৰে তোমালোকৰ 1:30 বজাতহে পৰীক্ষা। গতিকে এই আগৰ সময়খিনি তোমালোকে ভালকৈ মনোযোগ দি পঢ়ি থাকা, পৰীক্ষা নিশ্চয় তোমালোকৰ ভাল হ'ব। মই আশা কৰোঁ তুমি কথাখিনি ধুনীয়াকৈ বুজি পাইছা। চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ। ভিডিঅ'টো অলপ কষ্ট কৰি শ্বেয়াৰ কৰি দিবা যাতে তোমাৰ বন্ধুবৰ্গসকলে চাব পাৰে আৰু কথাখিনি ধুনীয়াকৈ বুজিব পাৰে। ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু তো ছাত্ৰসকল, লগ পাম পৰৱৰ্তী ভিডিঅ'ত কিবা নতুন টপিকৰ সৈতে। ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিবা। লগ পাম পৰৱৰ্তী ভিডিঅ'ত। আজিলৈ মানি চাই থাকিবা তোমালোকৰ আপোন চেনেল টেক অফ এমএইচ।